কঁঠাল বতৰৰ ফল চবেই খাব লাগে ইয়াৰ ৰস উলিয়াই বহুত ধৰণে খাব পাৰি কেক বনাব পাৰি পিঠা বনাব পাৰি তাৰপিছতে জলপান কৰি খাব পাৰি মই দেখাই দিছোঁ আজি কঁঠালৰ ৰসেদি কেনেকৈ জলপান খাব পাৰি সেইটো মই দেখাই দিছোঁ আপোনালোকে চাওকচোন ভিডিঅ'টো বহুত হেৰি পাব এইখিনি ফুটাখিনি মই কঁঠালৰ ফুটখিনি এৰাই লৈ ল'লোঁ আৰু মই লৈছোঁ এটা বাতিত এয়া পানী আৰু এটা মই এয়া খালী বাতি লৈছোঁ হা আৰু ইয়াত অলপ মই এয়া মুড়ি ঢালি দিছোঁ মুড়ি ভাজোতে বালি দি ভজা হয় সেইকাৰণে মুড়ি ইয়াত ধুই ল'ম পানীত কাৰণ বালি হৈ থাকে ন অলপ অলপ বালি থাকে গতিকে এই মুড়িখিনি সকলোৱে যদি এনেকৈ নোধোৱে আপোনালোকে ধুই খাবচোন বহুত টেষ্টি হয় মানে বালিটো গুচি যায় নহ'লে বহুত অসুখীয়া মানুহে খাব নোৱাৰে এই বালিটো ধুনীয়াকৈ গুচি যায় এনেকৈ তিয়াই পেলাই অকণ মোহাৰি দি এনেকৈ টুকি থ'ব লাগে এইটো বাতিত মই ইয়াত টুকি থ'ম এনেকৈ আপোনালোকে এনেকৈ মুড়িটো ধুই খায় নে নাখায় জনাবচোন বাৰু মই কিন্তু এনেকৈ ধুই পেলাইহে মই ব্যৱহাৰ কৰোঁ দেখিছেনে পানীখিনি দেখিছেনে কেনেকুৱা ক'লা পানী ওলাইছে বালি থকা মানে মুড়িটো বালিত ভাজেই ন সেইকাৰণে হয় এনেকুৱা সেইকাৰণে সকলোৱে মুড়িটো এনেকৈ ধুই খাব লাগে এইখিনি মই থৈ দিম এক চাইডে কৰি আৰু মই এতিয়া এই কঁঠালখিনি ৰস উলিয়াম কেনেকৈ ৰসটো উলিয়াম দেখুৱাই আছোঁ কিছুমানে চালনীত মাৰিও এনেকৈ ওলাব পাৰে কিন্তু মই পিহনাখনতে মাৰি দিম দেখাই আছোঁ সকলোৰে ঘৰত চালনী নাথাকেও বা ডাঙৰ পিহনাও নাথাকে তেতিয়া হাতেৰে চেপি ৰসটো ওলাব লাগিব কঁঠালৰ ফুটকিটাৰ পৰা গুটিকিটা উলিয়াই ল'লোঁ আৰু বাকীখিনি দি ৰসখিনি ওলাই ল'লোঁ এয়া চালনীত এটা এটাকৈ দি ল'লোঁ সৰু ল'ৰা ছোৱালীয়ে মানে এনেকৈ খাবলৈ নিবিচাৰে ডিঙিত ধৰে ভয় খায় গতিকে এনেকৈ যদি ৰসটো উলিয়াই দিয়া হয় এনেকৈ মই এই চালনীখনত এনেকৈ পিহি ল'ম মানে তেতিয়া ৰসটো খালি যাব ইয়াৰ পৰা তেনেকৈ কঁঠাল গুটিকেইটা গুচাই লৈ খালি হেৰিটো দিম ইয়াতে দি পেলাই এনেকৈ ৰসটো উলিয়াম আপোনালোকে বাৰু এনেকৈ ৰসটো উলিয়াই নে কমেণ্টত জনাবচোন সৰু ল'ৰা ছোৱালী আৰু বুঢ়া মানুহবিলাকে খাবলৈ নোৱাৰে এনেকৈ উলিয়ালে ৰসটো উলিয়াই দিলে সিহঁতৰ মোৰ মানে ফলৰ পিয়ৰ ৰসটোও পায় আৰু খোৱাও ভাল ফলৰ বতৰৰ ফল খাব লাগে চবেইতো জানেই কথাষাৰ এয়া দেখিছেনে আপুনি তললৈ এয়া চাওকচোন এয়া কেনেকৈ ৰসটো ওলাই গৈছে দেখিছে এয়া দি মই গোটেইখিনি কৰি লওঁ মই কেনেকৈ ফলটো ৰসটো জলপানৰ লগত খাব পাৰি সেইটোহে মই দেখাব বিচাৰিছোঁ এই জলপানটো খাই ইমান ভাল লাগে আপোনালোকে চাব মই দেখাই আছোঁ খায়নে নাখায় চাবচোন বাৰু আপোনালোকৰ এনেকৈ যে মই ধুই থৈছিলোঁ এই মুড়িখিনি মই এতিয়া ইয়াত দি দিছোঁ আমি এনেকৈ কেতিয়াবা খাওঁ কোনোবা আলহী দুলহী আহিলেও লগতে যদি খাই থকা অৱস্থাতে পোৱা যায় আলহীকো দিওঁ বহুত ভাল পায় খাবলৈ মুড়িটো এনেকৈ ধুই ল'ব লাগে তেতিয়া বালি নালাগে আৰু এই যে কঁঠালৰ এই ৰসখিনি যে মই উলিয়াই থৈছিলোঁ কঁঠালৰ ৰসখিনি দেখিছেনে এয়া অলপ দি দিম এতিয়া ইয়াতে সৰু ল'ৰা ছোৱালীয়ে এনেকৈ কঁঠাল ফুটা নাখায় এতিয়া মই ইয়াতে কঁঠালৰ ৰস দি দিম বুঢ়া মানুহ হওক ডেকা মানুহ হওক সৰু ল'ৰা ছোৱালী হওক চবেই ইমান ভাল পাব নহয় এনেকৈ খাবলৈ আপুনি ভাবিব নোৱাৰিব আপোনালোকে এনেকৈ বনাই খাব কোনেও নাখাওঁ বুলি নকয় কোনোবাই যদি মন কৰে ইয়াতে অকণমান গাখীৰ দিব পাৰে অলপ গাখীৰ মই অকণমান এৱা গাখীৰে দিছোঁ অলপ গাখীৰ বেছিকৈ নহয় অলপ গাখীৰ দিছোঁ কোনোবাই দৈ দিও খাব পাৰে আৰু কোনোবাই যদি ভাবে ইয়াতে অলপ গুড় দিব লাগিব এয়া অলপ এনেকৈ গুড় দি ল'ব পাৰে কিন্তু এইটো দিব যে লাগে কোনো কথা নাই কঁঠালৰ মিঠাটো থাকে গতিকে সেনেকৈয়ে খাব পাৰে এনেকৈ আপুনি ঘৰলৈ অহা আলহীকো এনেকৈ দিব পাৰে খাবলৈ এনেকৈ চাওক বহুত হেল্ডি খানা আৰু এনেকৈ মানুহক আচলতে আজিকালি কোনো পোৱাই নাযায় এনেকুৱা পিয়ৰ খানা এয়া কঁঠালৰ ৰসেদি মুড়ি জলপান এনেকৈ আপোনালোকেও খাব ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু কোনোবা যদি মোৰ ভিডিঅ'টোত নতুন আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো টিপি দিব তেতিয়া এনেকুৱা সৰু ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ